কেনে কোয়া লাগিল ভালে লাগিল খুব ভাল হইছে গন্তু গন্তু তো হেলো বন্ধু বান্ধবী অকল পুন প্রথমতে মোৰ অনুৰণ লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমি রিজর্ট এখনলৈ ফুৰিবলৈ আহিছো মোৰ ফ্রেন্ড বিলাকৰ লগত তো মই সকলোকে দেখুৱাম আগতে বলকছোন আজি ভিডিওটো আৰম্ভ কৰো নয়ন মোর স্কুলের ক্লাসমেট রিয়েকশনে নাই তার এয়া কঙ্কন মোর ক্লাসমেট আর এয়া বিকাশ আমি একেলগে পড়া আর এয়া হল মোর চাইল্ডহুড ফ্রেন্ড শিল্পী ক্লাসমেট বলকচোন এতিয়া আমি ভিডিওটো আরম্ভ করো আজি মানুহ বহুত আছে আমি এতিয়া এন্ট্রি মারিম ইয়াত টিকট টিকট কাটিব লাগিব ইমান ঠান্ডা লাগিছে ইয়াত আহি এতিয়াহে অনুভৱ কৰিব পাৰিছো বহুত ঠান্ডা লাগিছে জেকেট পিন্ধি আহি পিনেও ঠান্ডা সৰু পোৱালিবিলাকৰ কাৰণে হয় এবাৰ ইয়াতে ফটো উঠিম
এয়া এইফালে এখন আছে ধুনীয়া ৰেষ্টুৰেণ্ট টাইপ আছে, চাব পাৰে আপোনালোকে। এয়া চাওক, তো আপোনালোকক যিমান পাৰোঁ সিমানখিনি দেখুৱালোঁ। তো এতিয়া আমি ঘৰত যাবলৈ ওলাইছোঁ, খুব ভাল লাগিল আহি। আৰু গোটেইকেইটাই কিবা ক, ঐ কিবা ক, বাই বাই। হাই, মই কংকন বৈশ্য, এই এই চাগে চিনাকি কৰি দিছে। আৰু অনুৰণ চেনেলটো সকলোৱে ছাবস্ক্রাইব কৰিব, ছাবস্ক্রাইব এণ্ড শেয়াৰ কৰিব, আৰু শেয়াৰ কৰি দিব, ভিডিও বিলাক দি থাকিব, ব্লগ চক কিবা কিবি দি থাকে, নাজানো কিবা দিয়ে, চালে গম পাম। তাৰপিছত আমি আজি আহিলোঁ গংগা আৰু যমুনা ৰিজৰ্ট চাব, খুব ভাল লাগিল আহি, বিৰাট ভাল লাগিল। বাপৰে, দিখাল এৰিয়া, তো মানুহ বহুত, আপোনালোকে চাইছে চাগে, চবফালে মানুহে মানুহ মানে। তো এতিয়া আমি যাবলৈ ওলাইছোঁ, এতিয়া আমি যাব ওলাইছোঁ, তো এইখিনি আৰু, চলো। এয়া বিকাশতৰ ঘৰত আহিছোঁ আমি বিহু খাবলৈ। কি লাড়ু নেকি? লাড়ু দিছে আমাক খাব, দাঁত চাঁত ভাঙি শেষ। তই লাড়ুটো লৈ যাওঁ নেকি? বাই বাই খুড়ী। তো ৰিজৰ্টৰ পৰা ফুৰি মেলি আহিলোঁ ফ্ৰেণ্ডৰ লগত। আজি আমাৰ ওচৰতে মাঘ বিহু উপলক্ষে ফাংচন পাতিছে, তো আমি এতিয়া ফাংচন চাবলৈ যাম। মোৰ বেষ্টিয়ে গান গাব, তাইক মই আপোনালোকৰ লগত চিনাকি কৰাই দিম। তো এয়া মোৰ বেষ্টি বৰষা, তাইক মানে আজি ইয়াত অনুষ্ঠানত অংশগ্ৰহণ কৰিব, গানো গাব। তো দুআষাৰমান কৈ দিয়া, লাষ্ট কৰিছে দেই আজি নতুনকৈ, মানে মোৰ ভিডিঅ' ওলাইছে তাই। কি ক'ম আৰু, মানে তাই বহুদিন হ'ল ঘৰত মাতি আছিলে, ময়ো অহা নাছিলোঁ। আজি অকণমান চান্স পালোঁ, ইহঁতৰ ওচৰতে প্ৰগ্ৰেম এটা আছিলে, আহি গ'লো ইহঁতৰ ঘৰত। তাই খুব ধুনীয়া গান গাই দেই, আপোনালোকে সকলোৱে চাবচোন কেনেকুৱা হয়। আৰু কেতিয়াবা অলপ আশীৰ্বাদো কৰিব যাতে তাই মানে যাব পাৰে, আৰু আগলৈ যাব পাৰে। দেৰিকৈ হ'লেও আপোনালোকলৈ নৱবৰ্ষৰ শুভেচ্ছা আৰু ভালি বিহুৰ শুভেচ্ছা জনাম। আৰু যিহেতু ইহঁতৰ ওচৰতে আহিছোঁ, ইহঁতৰ ওচৰতে গান পৰিৱেশন কৰিবলৈ আহিছোঁ, তো আপোনালোকে ভিডিঅ'টো চাব। আৰু এই যদি কোনোবা ভিডিঅ'টো নতুনকৈ চাইছে, ছাবস্ক্ৰাইব, লাইক এণ্ড কমেণ্ট এটা কৰি দিম। লগতে তাইক আশীৰ্বাদ কৰিব যাতে তাই আগলৈ আগবাঢ়ি যাব পাৰে, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। মাঘ বিহু উপলক্ষে আমাৰ ওচৰতে সৰুকৈ এখন ফাংচন পাতিছে, তো এয়া আপোনালোককো দেখুৱাওঁ। গান গাই কেনেকুৱা লাগিল? বহুত ধুনীয়া হৈছে, আগলৈ যাতে এনেকৈ আগবাঢ়ি যাওঁ, অল দ্য বেষ্ট। তো এয়া আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰি দিব। ধন্যবাদ।